হাই ফ্ৰেণ্ডছ, সকলো কানাডা ভিডিঅ' দিছোঁ। প্ৰথম জনাইছোঁ, বহুত দিনৰ পিছত মানে ঘৰৰ পৰা ভিডিঅ' কৰি আছোঁ। কালি আমাৰ ঘৰত অকণমান বৈষ্ণৱ সেৱা, মানে আমাৰ বেংগলীত কয় বৈষ্ণৱ সেৱা, হ্যাঁ বৈষ্ণৱ সেৱা দিম, মানে সেইকাৰণে সেইদিনা ঘৰত দিছিলে। মই আপোনালোকক ভিডিঅ' কৰি অকণমান দেখাইছিলোঁ, কালি আমাৰ ঘৰত দিম। তো আমাৰ ওচৰৰ সব মাইকী মানুহ বহাই দিছোঁ অকণমান কাম কৰি, মানে চব্জিকেইটা মানে সব ৰেডি কৰিবলৈ। গোপালক ইয়াতে বহুৱা হৈছে, নান্দে গোপাল। মই ভালকৈ ভিডিঅ' কৰিব পৰা নাই, যিমানটো পাইছোঁ সিমানটো কৰিছোঁ, কেলৈ কি মই নিজে ব্যস্ত হৈ আছোঁ পুৰা কামত, সেইকাৰণে মানে একো কৰিব পৰা নাই ভালকৈ ভিডিঅ'। লক্ষী নাৰায়ণ আছে, তাহলে গণেশ আছে, আৰু এইটো আমাৰ এইটো আৰু এটা নন্দী গোপাল, নন্দীলাল। তো গোপালক মই বহাইছোঁ, এইটো নেক্সট ডে হয়। মইতো সেইদিনা ভালকৈ পৰাই নাই ভিডিঅ' কৰিবলৈ, মই মানে কালি ভালকৈ পৰাই নাই ভিডিঅ' কৰিবলৈ। মই অকলে হয় ঘৰত, আপোনালোকে জানেই, একদম মানে গোটেই কামত মই ব্যস্ত হৈ আছিলোঁ। আৰু বহুত মানুহ আহিছিলে, 80-90 মানুহ আহিছিলে, বহুতেই মানুহ আহিছিলে। বহুত ভাল লাগিছে, কীৰ্তনটো বহুত ধুনীয়া হৈছে, সেইটো কাৰণে অলপ দি দিছোঁ ভিডিঅ'টো, আপোনালোকে চাই লওক, বহুত ভাল লাগিব। আৰু কমেণ্ট কৰিব নাপাহৰিব যে মোৰ ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিলে। সৰু ভিডিঅ' হ'ল, বেছি ডাঙৰ নাই হোৱা, কিবা মই পৰা নাই কৰিবলৈ। অংকিত ব্যস্ত আছিলে, দোকানত অহা যোৱা এইটো সেইটো লাগে, দৌৰা দৌৰি কৰি আছিলে, ভিডিঅ' কৰাৰ মানুহ নাই। তো যিমানটো পাইছে অংকিতে কৰিছিলে, সেইটো দি দিছোঁ। তো আপোনালোকে চাই লওক, আৰু মই কথা নাপাতোঁ। বাইদেউ ছোৱালী আহিছিলে, আৰু সৰু বাচ্চাটো চাইছে যে বিয়াৰ ছোৱালী ল'ৰা হয়, আৰু মানে বৈষ্ণৱে বনাই পিনি গুচি গৈছিলে, অলপ মানে কীৰ্তন কৰিবলৈ লাগি গৈছিলে, অলপ বনাই পিনি চব্জি অকণমান থাকি গৈছিলে, সেইটো বাইদেৱে বনাইছিলে, সেইটো আপোনালোকক মই দেখালোঁ, বনাই আছিলে যে মোৰ বাইদেৱে হয়। আৰু মই পৰা নাই ভালকৈ কৰিব, সেইটো কাৰণে বহুতেই দুখিত আছোঁ, মোৰ বহুতেই বেয়া লাগি আছে, যিমানটো কৈছোঁ। তো যদি ভাল লাগে আপোনালোকৰ ভিডিঅ'টো, তেতিয়া প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব নাপাহৰিব। বহুত বহুত ধন্যবাদ, টাটা, বাই বাই।